পুৱাৰ ৰদালি এই বিশেষ অনুষ্ঠানত উপস্থিত আছে দুলিয়াজানৰ আস্থা হাজৰিকা আস্থা হাজৰিকাৰ আমি কেবাটাও গীত শুনিম লগতে মনৰ বহু কথা পাতিম আস্থা হাজৰিকাৰ হৈতে আস্থা হাজৰিকা তোমাক স্বাগতম জনাইছো আমাৰ আসাম টক্সৰ এই বিশেষ অনুষ্ঠান পুৱাৰ ৰদালিলৈ আৰু পুৱাতে আমাৰ মাজত আহি উপস্থিত হৈছাহি খুবেই ভাল লাগিছে আজি তোমাৰ পৰা বহুত ধুনীয়া ধুনীয়া গান শুনিম লগতে তুমি এতিয়ালৈকে যিমানখিনি গীত গাইছা আৰু সেইসমূহৰ আমি কথা পাতিম তোমাৰ সৈতে আৰু লগতে ধুনীয়া ধুনীয়া আমি গীত শুনিম তোমাৰ পৰা আৰু প্ৰথমতে তোমাক সুধিব বিচাৰিছোঁ যে তুমি আজিলৈকে কিমানখিনি এতিয়ালৈকে গান গালা আৰু লগতে তোমাৰ আগন্তুক কি কি গান আহিব সেই কি ক'বা তুমি প্ৰথমতে মই সমূহ ৰাইজক মোৰ ফালৰ পৰা নমস্কাৰ জনাইছোঁ আৰু সুপ্ৰভাত লগতে মই আসাম টক্সক ধন্যবাদ জনাইছোঁ আৰু ভৱিষ্যত পৰিকল্পনা বহুত ৰাইজৰ মাজলৈ বহুতো গীত মুকলি কৰি দিয়াৰ মই বৰ্তমানলৈকে অভিমানী ছোৱালী এটি গীত বনাইছিলোঁ নিয়ৰ দাদাৰ লগত আৰু মইনা চৰাই এলবামত বিহু গীতো পৰিৱেশন কৰিছিলোঁ আৰু ভৱিষ্যতত বহুতো গীত ৰাইজলৈ মই আগবঢ়াই দিয়াৰ মোৰ সপোন আছে সকলোৱে যাতে আশীৰ্বাদ কৰে হয় যিহেতু তুমি নৱপ্ৰজন্মৰ এগৰাকী কণ্ঠশিল্পী আৰু তোমাৰ বহু পৰিকল্পনা আছে আমি এতিয়া তোমাৰ পৰা পোনপ্ৰথমে এটা গীত শুনি ল'ব বিচাৰিছোঁ কি গাবা প্ৰথমতে মই এটি লোকগীতেই হয় নিশ্চয় যিহেতু আমাৰ পুৱাৰ এটা বিশেষ অনুষ্ঠান লোকগীতেই খুব ভাল লাগিব তুমি লোকগীতেই গোৱা আস্থা খুবেই ভাল লাগিলে তুমি যে ইমান ধুনীয়াকৈ লোকগীত গালা আৰু তোমাৰ সঁচাকৈয়ে কণ্ঠ অতি শুৱলা কিন্তু সেয়া ক'ব লাগিব আৰু আজিকালি দেখিবলৈ পোৱা যায় নৱপ্ৰজন্মই কিন্তু যিসমূহ লোকগীত বা বৰগীত সেয়া বিশেষকৈ গাবলৈ নিবিচাৰে আধুনিক গীততে ব্যস্ত থকা দেখিবলৈ পোৱা যায় তুমি যে ইমান ধুনীয়াকৈ লোকগীত আয়ত্ত কৰিছা সঁচাকৈ গৌৰৱৰ কথা তুমি ইমান ধুনীয়াকৈ পুৱাই আজি পৰিৱেশন কৰিছা আৰু তোমাৰ পৰা গীত শুনিম তোমাৰ সঁচাকৈয়ে কণ্ঠ বহুত শুৱলা হয় আৰু এতিয়া তোমাৰ সৈতে কিছুমান কথা পাতিম তুমি এতিয়া কোন ক্লাছত পঢ়ি আছা সেয়া জানিব বিচাৰিম মই বৰ্তমান দুলিয়াজান ছোৱালী মহাবিদ্যালয় হয় ডিগ্ৰী ছেকেণ্ড ছেমিষ্টাৰ অসম বিভাগৰ এগৰাকী ছাত্ৰী হয় হয় আৰু মই অসম বিভাগতে মেজৰ লৈ বৰ্তমান পঢ়ি আছোঁ দুলিয়াজানতে পঢ়িছোঁ হয় আৰু তোমাৰ কণ্ঠ সঁচাকৈ শুৱালা তুমি সৰুৰ পৰা গীত গাইছিলানে
সৰু পৰা গীত গাইছিলোঁ যেতিয়া মই দুলিয়াজান জাতীয় বিদ্যালয়ত মুকুল শ্ৰেণীত পঢ়ি আছিলোঁ তেতিয়াৰ পৰাই গীত পৰিৱেশন কৰিছিলোঁ লগতে সত্ৰীয়া আৰু অভিনয় কৰিছিলোঁ হয় তোমাৰ বিশেষকৈ পৰিয়ালৰ কোনে এই সংগীতৰ ক্ষেত্ৰত কোনে উৎসাহ যোগালে তোমাৰ মাতৃ নে পিতৃ বিশেষকৈ কোনে উৎসাহ যোগালে তোমাক বিশেষকৈ বুলিবলৈ মোক ঘৰৰ সকলো সদস্যই মোক উৎসাহ যোগালে হয় আমাৰ মোৰ ককা স্বৰ্গীয় তৰুণ হাজৰিকা দেৱৰ দিনৰে পৰা সংস্কৃতিৰ লগত আমাৰ ঘৰখন জড়িত মোৰ নাচৰ গুৰু স্বপ্নালী চুতীয়া বাইদেউ আৰু গানৰ গুৰু মৃণালী হাজৰিকা বাইদেউ মোক সংস্কৃতিৰ লগত জড়িত হ'বলৈ শিকালে লগতে মা দেউতা ভণ্টি বৰ্তাপা ইত্যাদি কৰি সকলো আৰু আইতাও বহুত সহায় জনায় গীত নিৰ্বাচন কৰি দিয়াত সহায় কৰে আৰু বহুত মোক সকলোৱে সহায় জনায় গীতৰ ক্ষেত্ৰত বা নাচৰ ক্ষেত্ৰতে হওক হয় তুমি এতিয়া লোকগীত শুনালা আৰু লোকগীতটো শুনিয়ে গম পালোঁ যে তুমি আন আন যি বৰগীতো তুমি খুবেই ধুনীয়া গাবা লগতে তুমি আধুনিক গীতৰ ক্ষেত্ৰত কেনেদৰে তুমি হেৰি কৰিছা আধুনিক গীত এনেদৰে মই গাওঁ অসমীয়া যিসমূহ আধুনিক গীত আছে মই খুবেই প্ৰিয় গীতসমূহ মই গাই আছোঁ লগতে বৰগীত লোকগীত বা ৰাভা সংগীত জ্যোতি সংগীত আমাৰ অসমীয়া সংগীত জগতৰ যিসমূহ গীত আছে সকলো গীতে চৰ্চা কৰি আছোঁ হয় তোমাৰ লগত আমি আৰু কথা পাতিম যিহেতু কথা পাতি খুবেই ভাল লাগিছে ছোৱালীজনীয়ে গীতো খুব ধুনীয়া গায় লগতে মাতটো খুবেই শুৱলা হয় কথাবিলাকো মৰম লগা আমি কথা পাতি যাম লগতে তুমি লোকগীত শুনালা এতিয়া আমি এটা বৰগীত শুনি ল'ব বিচাৰিছোঁ নিশ্চয় গুণগুণাই দিছোঁ ৰাগ ৰাগ ভাগ গোৱাৰ বাবে মই বৰগীত ভাগ অকণমান গুণগুণাই দিব লৈছোঁ ভুল হ'লে ক্ষমা কৰিব বৰগীত ভাগ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ দ্বাৰা বিৰচিত ৰাগ ধনশ্ৰী তাল পৰি কৃষ্ণ
কৃষ্ণ এনেকৈ বৰগীত ভাগ পৰিৱেশন কৰিলোঁ হসাই আস্থা পুৱাই পুৱাই এনে বৰগীত শুনি হসাই মন জোৰ পৰি গৈছে নিশ্চয়কৈ দৰ্শকসকলেও তোমাৰ এই বৰগীত শুনি নিশ্চয় মন জোৰ পৰি গৈছে পুৱাই পুৱাই এই গান শুনি হসাকৈ মনটো প্ৰবিত্ত হৈ পৰিছে আৰু তোমাৰ লগত কিছু মনৰ কথা পাতিম আৰু যেহেতু ছমাহ ধৰি লকডাউন তোমাৰ কলেজেও যাব পৰা নাই তুমি এইকেইদিন ঘৰত কি কৰিছা লকডাউন যিটো পাঁচ মাহ পাৰ হৈ গ'ল হয় লকডাউনৰ সময়ছোৱাত মই ঘৰখনত থকাৰ সময়ছোৱাত অক মই সংগীত নৃত্য আদিসমূহ প্ৰেক্টিচ কৰোঁ আজৰি সময়ত আৰু লগতে সন্ধিয়া সময়ত মই ফেচবুকৰ বিভিন্ন পেজসমূহত লাইভ অনুষ্ঠান পৰিৱেশন কৰোঁ আৰু লাইভ অনুষ্ঠান পৰিৱেশন কৰিলে নালাগেই যে লকডাউনৰ মাজত এনেকৈ আছোঁ আৰু বহুত ভাল লাগে সকলো ৰাইজে সঁহাৰি জনায় আৰু সন্ধিয়াটো যদি ৰাইজৰ মাজত কটাব পাৰোঁ ফেচবুক পেজত লাইভ কৰিছোঁ লগতে ভণ্টিও নৃত্য আৰু সংগীত পৰিৱেশন কৰে তাইৰ লগতো প্ৰেক্টিচ কৰোঁ ঘৰৰ কাম কাজতো লাগি দিওঁ মাৰ লগত এনেদৰে সময় অতিবাহিত কৰিছিলোঁ হয় নিশ্চয়কৈ যিহেতু আস্থাৰ কণ্ঠও খুব ধুনীয়া আৰু আস্থাও খুবেই ভাল মাতৃকো সহায় কৰে ঘৰত কামত খুবেই ভাল লাগিছে তোমাৰ লগত কথা পাতি আৰু তুমি কি কি কাম কৰি ভাল পোৱা বনোৱা মেলা এনেকুৱা ৰন্ধা বঢ়া কাম ভাল পোৱা ৰন্ধা বঢ়া কামটো ৰন্ধাৰ ভিতৰত ভাত মানে বনাওঁ বনোৱাতকৈ মই মানে এনেকৈ নৃত্য আৰু সংগীতৰ লগতে জড়িত হয় বিশেষকৈ মানে মায়ে ইমান কৰিবলৈহে নিদিয়ে যিমানখিনি মানে মা নথকা সময়ছোৱাত কৰোঁ মা নাথাকিলে মা যেতিয়া থাকে তেতিয়া এনেকৈ প্ৰেক্টিচসমূহতে সময়টো অতিবাহিত হৈ যায় মই তোমাৰ যিহেতু গানত তোমাৰ ইণ্টাৰেষ্ট আছে তুমি ঘৰৰ কামো কৰি মাকো সহায় কৰিব লাগিব তুমি গানো অনুশীলন কৰি যাব লাগিব তেতিয়া তুমি আৰু আগুৱাই যাব পাৰিবা হয় এতিয়া তুমি নিজৰ ফালৰ পৰা কি গাবা কোৱাচোন বৰগীত শুনালা লোকগীত শুনালা হয় আৰু তোমাৰ এটা মন পচন্দৰ এটা গীত গোৱা হয় মই কৈছিলোঁ আপোনাক যে নাটকৰ লগত জড়িত হৈছোঁ মই আৰু নাটকৰ লগত জড়িত হৈছিলোঁ মই সৰু থাকোঁতে যেতিয়া আমাৰ মহামাৰী গাঁৱত ৰাস পাতিছিলে ৰাস উদযাপন কৰোঁতে আমাৰ ককাই এভাগ নাথ কংসাৰী বাসুদেৱ আৰু এই গীত এটি ৰাসৰে গীত খুবেই সুন্দৰ গীতটো মই পৰিৱেশন কৰিছোঁ যিহেতু পুৱাৰ ভাগ ৰাইজে ভক্তিমূলক গীত শুনিলে বেছি ভাল লাগে মন জোৰ পৰি যায় তুমি ভক্তিমূলক গীতেই গোৱা নিশ্চয় গাইছোঁ জয় বয়নি ধৰ
ভাল লাগিলে শুনি সঁচাই পুৱাই এনেকুৱা লোকগীত বা বৰগীত শুনিবলৈ পালে সকলোৰে মন জোৰ পৰি যায় সকলোৰে মনটো পবিত্ৰ হৈ যায় মইঠে দৰ্শকে জানে আমাৰ মাজত উপস্থিত আছে দুলিয়াজানৰ আস্থা হাজৰিকা খুব সুন্দৰ সুন্দৰ পুৱাতেই গীত শুনাইছে আমাক লোকগীত ইতিমধ্যে শুনালে বৰগীতো শুনালে খুবেই কণ্ঠ শুৱলা আস্থাৰ আৰু আস্থাৰ সৈতে আমি কথা পাতিম তাই যিহেতু কেৱল সংগীতেই নহয় নৃত্যৰ ক্ষেত্ৰতো লগতে অভিনয়ৰ ক্ষেত্ৰতো সকলোতে আগবাঢ়ি গৈছে আমি এবাৰ সত্ৰীয়া নৃত্যৰ বিষয়ে সুধিব বিচাৰোঁ সত্ৰীয়া নৃত্যটো বহু অনুশীলন কৰি গৈছে আস্থাই হয় আস্থা তুমি যিহেতু সংগীতেই নহয় সত্ৰীয়া নৃত্যও কৰা কেনেকৈ সত্ৰীয়া নৃত্য কি কেনেকৈ আগবাঢ়ি গৈছা নৃত্যৰ ক্ষেত্ৰতো কি ক'বা নৃত্যৰ ক্ষেত্ৰত মই সত্ৰীয়া নৃত্যত গুণিন কমপ্লিট কৰিলোঁ বিহাৰত আৰু 2018 চনত কলাক্ষেত্ৰত আমাক এটা গুণিন উপাধি প্ৰদান কৰিছিলে আৰু এই উপাধিটো প্ৰদান কৰাৰ উপৰিও মই মেট্ৰিকত অসমৰ ভিতৰত ছেকেণ্ড হৈছিলোঁ সত্ৰীয়া নৃত্যত আৰু মোৰ গুৰু নাম লৈছিলোঁ তেওঁ স্বপ্নালী চুতীয়া হাজৰিকা বাইদেউ আৰু তেওঁৱে মোক সত্ৰীয়া শিকাই আছে আৰু সত্ৰীয়াৰ মই পৰিৱেশন কৰোঁ সূত্ৰ চালি পৰা ইত্যাদি কৰি পেলাই ভাওনা ৰাসত সকলোতে নৃত্য পৰিৱেশন কৰোঁ সত্ৰীয়া তেনেদৰে পৰিৱেশন কৰি আহিছোঁ সংগীতৰ লগতে নৃত্যও তুমি কেৱল সংগীতেই নহয় নৃত্য গীত অভিনয় সকলোৱে কৰি গৈছা যিটো তুমি এতিয়া সত্ৰীয়া নৃত্যৰ এটা শ্লোক শুনাই দিয়া আমাৰ দৰ্শক নিশ্চয় শুনাম গুৰুজনাৰ অনবদ্য সৃষ্টি অংকীয়া নাথৰ শ্লোক এইটো আৰু খুবেই প্ৰিয় শ্লোকটি কিবা ভুল হ'লে ক্ষমা কৰিব
সঁচাকৈ খুবেই ভাল লাগিছে, কিয়নো তোমাৰ শাস্ত্ৰীয় সংগীতৰ প্ৰতি ইমান ৰাপ আছে। যিহেতু যুৱ প্ৰজন্মটো আজিকালি ইমান ৰাপ নাথাকে লোকসংগীত বা বৰগীত শাস্ত্ৰীয় সংগীতৰ ওপৰত, তোমাৰ এইখিনি হেঁপাহ দেখি খুবেই ভাল লাগিছে। এয়া এনেকৈ অনুশীলন কৰি যাবা, এনেকৈ আয়ত্ত কৰি যাবা, কেতিয়াও আমাৰ যিখিনি লোকসংগীত বা বৰগীত সেয়া কেতিয়াও আচলতে পাহৰি নাযাবা। আজিকালি যুৱ প্ৰজন্মৰ মাজত কিয়নো জনপ্ৰিয়তা কমি যাবলৈ আৰম্ভ কৰিছে, তুমি সৰুতে ইমান সুন্দৰকৈ পৰিৱেশন কৰিছা, সঁচাই পুৱাই এই গীত শুনি খুবেই ভাল লাগিছে। তোমাৰ পৰা আমি শাস্ত্ৰীয় সংগীত শুনিলোঁ আৰু লগতে আধুনিক গীত। তুমি এনে ষ্টেজ প্ৰগ্ৰেম বা সেনেকুৱা কৰিছানে আজিলৈকে? ষ্টেজ প্ৰগ্ৰেম কৰিছোঁ, বিশেষকৈ বহাগ মাহত যেতিয়া বিহুৰ মঞ্চসমূহত প্ৰগ্ৰেম কৰোঁ, বিহুৰ উপৰিও প্ৰতিযোগিতাসমূহ যোগদান কৰোঁ আৰু তাৰ লগতে সংগীতো পৰিৱেশন কৰোঁ, এক্সিবিশ্যন নিচিনাকৈ আধুনিক গীতো পৰিৱেশন কৰিছোঁ, বিহু গীতৰ পৰা ইত্যাদি কৰি সকলো গীত এনেকৈ পৰিৱেশন কৰোঁ ষ্টেজত। আৰু আস্থা, যিহেতু এবাৰ লকডাউন হ'ল, এবাৰ কোনো ফাংচনো হোৱা দেখিবলৈ পোৱা যোৱা নাই, সকলোতে লকডাউন, চব ঘৰতেই আছে, হয়, মাঘৰ বিহু গ'ল, বহাগ বিহু গ'ল, তুমি কি কৰিলা ঘৰতেই? ঘৰতেই মই তেনেকৈ প্ৰগ্ৰেমো কৰিব পোৱা নাই এবাৰ, হয়, মোবাইলতে কৰিলোঁ, মোবাইলতে লাইভ কৰিলোঁ, ফেচবুক লাইভ কৰিলোঁ। মানে মুখামুখিকৈ অডিয়েঞ্চ নাপাওঁ, মোবাইলতে যি পাওঁ সেইখিনি সময়, যিহেতু প্ৰগ্ৰেম কৰিব নোৱাৰিলে মনত অকণমান বেয়া লাগি থাকে। আজিকালি যিহেতু ছ'চিয়েল মিডিয়া আছে, ইউটিউব আছে, ফেচবুকতো লাইভ দিব পাৰি, ইমান চিন্তা নাই, ফাংচনত নগ'লেও হৈ যায়। ইউটিউব চেনেল তোমাৰ তেনেকৈ আছেনে? ইউটিউব চেনেল মোৰ প্ৰফেচনেলি নাই, কিন্তু এনেই আস্থা হাজৰিকা বুলি এটি খুলি থোৱা আছে, ফেচবুক পেজ আছে মোৰ আস্থা হাজৰিকা নামত, হয়, ফেচবুক পেজত তুমি লাইভ আহা? লাইভ আহোঁ, মোৰ পেজৰ লগতে অসমৰ চুকে কোণে যিমান পেজ আছে সকলোতে আহিছোঁ, তেওঁলোকে নিমন্ত্ৰণ জনাই আহিবলৈ, তেনেকৈ আহি আছোঁ। হয়, তুমি যিহেতু ইতিমধ্যে ক'লা তুমি ফেচবুক পেজত লাইভ আহা আৰু তোমাৰ কণ্ঠ ইমানেই শুৱলা, ইমান ভাল লাগিছে আজি পুৱাই পুৱাই গীতসমূহ শুনি, তুমি এনেই যিসমূহ ফেচবুকৰ অডিয়েঞ্চ হয়, দৰ্শক হয়, যি কমেণ্ট, কেনেকুৱা কেনেকুৱা কমেণ্ট পাইছা এতিয়ালৈকে? নিশ্চয় ভালেই পাবা। নিশ্চয় মই বহুত ভাল কমেণ্ট পাইছোঁ, কাৰণ যিসকল ৰাইজে আঁকোৱালি লৈছে তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ, কাৰণ তেওঁলোকে মৰম দিছে আৰু বহুত ধুনীয়া কমেণ্ট দিয়ে আৰু তেওঁলোকৰ ভাল লগা গীতসমূহ গাবলৈ অনুৰোধ জনায়, আৰু তেওঁলোকে মই মোৰ ফালৰ পৰা তেওঁলোকৰ কমেণ্টসমূহ বহুত ভাল পাওঁ আৰু ভাল লাগে তেনেদৰে কমেণ্ট কৰিলে। আশীৰ্বাদ দিয়ে, বহুত আগুৱাই যাবলৈ তেওঁলোকে মোক সকাহ দিয়ে, প্ৰেৰণা দিয়ে। নিশ্চয়কৈ তুমি এতিয়া ছ'চিয়েল মিডিয়াতো জনপ্ৰিয় হৈ পৰিছা, সকলো জনপ্ৰিয়তা তোমাৰ বৃদ্ধি পাইছে, ইমান সুন্দৰ কণ্ঠ, নিশ্চয়কৈ তোমাক দৰ্শকে আঁকোৱালি ল'বই, ৰাজ্যবাসীয়ে আঁকোৱালি ল'বই, সেয়া আমিও শুভকামনা জনাইছোঁ তোমালৈ। আৰু ইতিমধ্যে আমাক লোকগীত, বৰগীত, শাস্ত্ৰীয় সংগীত শুনালা, এতিয়া আধুনিক গীত এটা শুনাই দিয়া। নিশ্চয়,
খুবই ভাল লাগিলে শুনি আস্থা ইতিমধ্যে কেবাটাও মনজুৰুৱা গীত শুনাইছে আস্থাই আৰু আস্থাৰ পৰা আমি গীত শুনিম আৰু আস্থাৰ লগত কিছু কথা পাতিল হয় আস্থা যেতু ইমান কেটা সুন্দৰ সুন্দৰ গীত শুনালা খুবই ভাল লাগিছে পুৱাই পুৱাই তোমাৰ গীত শুনি আৰু তুমি অসমীয়া কণ্ঠশিল্পী কাক ভাল পোৱা কাক অনুসৰণ কৰা ভাল পোৱা ভিতৰত মোৰ প্ৰথমতে গুৰু দুজনাৰ সংস্কৃতি কেতিয়াও আমি এৰিব নোৱাৰো তেওঁলোকৰ যি মহান এই সৃষ্টিৰাজি বিশ্ব দৰবাৰত পৰিৱেশন কৰাৰ মোৰ বহুত আশা আৰু মই বুলিয়ে নহয় যাতে অসমৰ প্ৰত্যেকজন ল'ৰা ছোৱালীয়ে যাতে গুৰুজনাৰ এই প্ৰতিভাসমূহ তেওঁৰ এই সৃষ্টিৰাজিসমূহ বিশ্ব দৰবাৰলৈ লৈ যায় তেওঁলোকৰ পাছতে মই নাম ল'ম শ্ৰদ্ধাৰ ডক্টৰ ভূপেন হাজৰিকাদেৱ বিষ্ণু ৰাভাদেৱ আৰু জ্যোতিপ্ৰসাদ আগৰৱালাদেৱকে প্ৰমুখ্য কৰি আৰু নৱপ্ৰজন্মৰ ভিতৰত মই কাকো নিৰ্বাচন কৰি নলওঁ কাৰণ চবকে এটা কণ্ঠ দিছে ভগৱানে আৰু ভাল লাগে জুবিন দা নীল দা সকলোকে ভাল লাগে কুসুম দাকো ভাল লাগে মানে ক'বলৈ গ'লেতো বহুত সকলোকে ভাল লাগে সকলোৰে গীত ভাল লাগে হ'লেও তুমি যাক ভাল পোৱা যাক ভাল লাগে নিশ্চয় গাই দিম সঁচাকৈ আস্থা খুবেই ভাল লাগিলে শুনি আৰু সকলোৰে এইটো জনপ্ৰিয় গীত নিশ্চয় দৰ্শকসকলেও নিশ্চয় ভাল পাইছে আস্থাৰ কণ্ঠ খুবেই শলা আৰু আস্থা আমি জানিবলৈ পাইছোঁ যে তুমি বাদ্যযন্ত্ৰও বজোৱা বৰগীত বা লোকগীতেই নহয় তুমি বৰগীত লোকগীতৰ লগত যিহেতু খোল বজাব লাগে তুমি খোল বজাব জানা বুলিও আমি গম পাইছোঁ হয় খোল বজাওঁ হয় বৰগীতৰ লগত বৰগীতসমূহৰ লগতো লগতে সত্ৰীয়া নৃত্যটো খোল বজাওঁ আৰু খোলৰ গুৰু মোৰ সেই স্বপ্নালী মেমে আৰু তেওঁৱে শিকাই আছে বৰ্তমান আৰু খোলৰ পৰীক্ষা দিছোঁ আপোনাৰ এবাৰ থাৰ্ড ইয়েৰ দিন আৰু শিকি আছোঁ যিহেতু বাদ্যযন্ত্ৰ বজাব জনা বহুত কষ্ট কৰিব লাগিব কোনে শিকাইছিলে বুলি ক'লে মনালী স্বামী নহয় স্বপ্নালী স্বাতী হাজৰিকা মেম হয় হয় তেওঁ শিকাইছিলে আৰু সৰুৰে পৰা শিকিছিলোঁ খোল দুয়োটা বস্তু একেলগতে নিবলৈ অকণমান কষ্ট হৈছিলে সত্ৰীয়াটো মই কৰি পেলাই খোলটো কৰিলোঁ লগতে মই বাদ্যযন্ত্ৰৰ ভিতৰত মোৰ দেউতাই বনাই আমাৰ বিহুৰ যিসমূহ বাদ্য লোকবাদ্য বাদ্যসমূহ দেউতাই নিৰ্মাণ কৰে আৰু তাৰে ভিতৰত এটা মোৰ প্ৰিয় বাদ্য হৈছে গগনা গগনা বজাইছিলোঁ বিহু নাচা নেকি
বিহু বিহু নচা নাচো ইমানো ভালকে নহয়, খালি বজাওঁ গগদা, ভাল লাগে বজাই। হয় আৰু আন কিবা বাদ্যযন্ত্ৰ বজাবলৈ শিকিছা নেকি? হয় শিকিছোঁ। আমাৰ অসমৰ এটা খুবেই সুন্দৰ নৃত্য দেওধনী নৃত্য। দেওধনী নৃত্যত মই জয়ঢোল বজাইছিলোঁ, মই যুৱ মহোৎসৱত বজাইছিলোঁ, গড়গাঁও মহাবিদ্যালয়ত যেতিয়া অনুষ্ঠিত হৈছিলে তাত বজাইছিলোঁ। বহুত ভয় লাগিছিলে জয়ঢোল বজোৱা, কাৰণ আজিলৈকে ছোৱালীয়ে জয়ঢোল বজাই পোৱা নাছিলে, মই প্ৰথম বজাইছিলোঁ আৰু বজাইছিলোঁ, চেষ্টা কৰিছিলোঁ বজাবলৈ, ৰাইজে আঁকোৱালি ল'লে হয়তো আগুৱাই যাব পাৰিম, আশীৰ্বাদ কৰিলে আগুৱাই যাব পাৰিম, সকলোৱে আশীৰ্বাদ কৰিব মোক আগুৱাই যাবলৈ, ভুল হ'লে শুধৰাই দিব। হয় নিশ্চয়কৈ তোমাৰ সকলো ক্ষেত্ৰতে প্ৰতিভা আছে, গীত গোৱা, বাদ্যযন্ত্ৰ বজোৱা, হয় তুমি প্ৰতিটো ক্ষেত্ৰতে আগুৱাই যাব পাৰিবা, এনেকৈ আয়ত্ত কৰি থাকিবা প্ৰতিটো ক্ষেত্ৰত। আৰু যিহেতু তোমাৰ ভৱিষ্যত পৰিকল্পনা কি, ইমান সুন্দৰ সুন্দৰ গীত গাইছা, নিশ্চয় তুমি ভৱিষ্যতে কি কৰিম সেয়া নিশ্চয় পৰিকল্পনা কৰিছা? নিশ্চয় মই পঢ়াৰ লগতে মই সংগীতত এম এ কৰিম বুলি ভাবিছিলোঁ ডিব্ৰুগড় ইউনিভাৰ্চিটি, আৰু সংগীতৰ ক্ষেত্ৰতে আগুৱাই যাবৰ মোৰ বহুত আশা আছে। সংগীতৰ বিভিন্ন সংগীত ৰাইজলৈ মুকলাই দিয়াৰ লগতে বহুত গীত পৰিৱেশন কৰা আৰু নৃত্যৰ লগতে অভিনয়টো আগুৱাই যোৱাৰ মোৰ বহুত আশা আছে আৰু তেনেকৈ আগুৱাই যাব লাগিব। সংগীতৰ যিহেতু সংস্কৃতিৰ লগতে জড়িত, সংস্কৃতি জগতখন মোৰ নিজৰ সংস্কৃতি জগতখনক আগুৱাই যাবলৈ মই চেষ্টা কৰিম, আগন্তুক দিনত আগুৱাই লৈ যাবলৈ চেষ্টা কৰিম। নিজৰ সংস্কৃতি কেতিয়াও পাহৰি গ'লে নহ'ব, নিজৰ সংস্কৃতি আগত, তাৰ পাছতহে আমি আনবোৰ আচলতে চাব লাগিব। হয় ভাল লাগিছে তোমাৰ লগত কথা পাতি, আৰু তোমাৰ যিহেতু আৰু ভৱিষ্যত তোমাৰ পৰিকল্পনা আছে, তোমাৰ প্ৰিয় কোনোবা সংগীত বা সংগীত শিল্পীৰ লগত তোমাৰ এলবাম কৰা বা কাম কৰা তোমাৰ মন আছে নেকি? আছে, বহুত মন আছে। প্ৰথমতেই নাম লৈছোঁ জুবিন দা, আৰু ইমান এজন ডাঙৰ ব্যক্তি তেওঁ আমাৰ বাবে, আৰু তেওঁৰ লগত যদি মই সংগীতৰ কৰ্ম কৰিব পাৰোঁ মই নিজকে মই বহুত মানে ভাল লাগিব, দাদাৰ লগত যদি কৰিব পাৰোঁ। সকলোৰে এটা এটা সপোন থাকে, সকলোৰে এটা এটা সপোন থাকে, হয় তেওঁৰ লগত কৰা বহুত আশা আছে আৰু কৰিম যদি সকলো ৰাইজে আঁকোৱালি লয়, আৰু কৰাৰ আশা আছে তেওঁৰ লগত নতুনকৈ। হয় আৰু তুমি এতিয়াতো লকডাউনেই আছে, এতিয়া লকডাউন উঠিলে যদিও কামবিলাক তেনেকৈ আৰম্ভ হোৱা নাই, তুমি আৰু কিবা তোমাৰ ফালৰ পৰা গীত গাই এনেকৈ এলবাম কৰিম বুলি ভাবিছা নেকি? এলবাম কৰিম বুলি ভাবিছোঁ, 2021ৰ আগতেই মই এটি গীত মুকলি কৰিম বুলি মই পৰিকল্পনা লৈছিলোঁ। এতিয়া কিমান দূৰ সফলতা হয়গৈ নাজানো এনেকুৱা পৰিস্থিতিৰ মাজত, চেষ্টা কৰিম ৰাইজলৈ মুকলি কৰি দিবলৈ গীত, আৰু যিমান পাৰোঁ চেষ্টা কৰিম গীতটো মুকলি কৰিবলৈ। সঁচাই আস্থা, খুবেই ভাল লাগিলে আসাম টক্সৰ এই বিশেষ অনুষ্ঠান পুৱাৰ ৰদালিত আহি তুমি ৰাতিপুৱাই উপস্থিত হ'লা, তোমাৰ পৰা গীত শুনিলোঁ আৰু তোমাৰ কণ্ঠ সঁচাকৈয়ে খুব শুৱলা, আৰু তুমি বহু প্ৰতিভাৰ অধিকাৰী, তুমি সংগীত নৃত্য অভিনয় সকলোতে এইদৰে আগবাঢ়ি যোৱা, তোমাক আসাম টক্সৰ ফালৰ পৰা শুভকামনা জনাইছোঁ, তোমাৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, আৰু আসাম টক্সৰ ফালৰ পৰা এটা সৰু উপহাৰ তোমালৈ আগবঢ়াইছোঁ। ধন্যবাদ ধন্যবাদ। আৰু আমাক আজি সঁহাৰি জনালে সুকুমাৰ দাই, কীবোৰ্ডত আমাক সঁহাৰি জনালে সুকুমাৰ দাকো ধন্যবাদ জনাইছোঁ। আৰু ইয়াৰ লগে লগে আসাম টক্সৰ এই বিশেষ অনুষ্ঠান পুৱাৰ ৰদালিৰ পৰা মই নীলাক্ষে